হয়, মই এতিয়া উপস্থিত আছোঁ বাক্সা জিলাৰ বাগানপাৰা ৰাজচক্ৰৰ অন্তৰ্গত দক্ষিণকুচিত, আৰু দক্ষিণকুচিত মই এটা পথ দেখুৱাব বিচাৰিছোঁ। এই পথটো বিগত 4-5 বছৰে এক জৰাজীৰ্ণ অৱস্থাত আছে। এই পথটো সোণাজুলিৰ পৰা সুবনখাটা হৈ পাৰ্কিজুলিলৈ যোৱা একমাত্ৰ পথ, আৰু এই পথত এতিয়ালৈকে 2খন বাঁহৰ দলং আৰু এঠাইত ইতিমধ্যে পাগলা দিয়াৰ যি বাৰণি, পানীয়ে ভাঙি কালভাৰ্ট এটা ভাঙি এই পথটোৰে যাতায়াত ব্যৱস্থা সম্পূৰ্ণৰূপে বিধ্বস্ত কৰি থৈছে। কিন্তু এই মুহূৰ্তলৈকে অসম চৰকাৰ তথা BTRE প্ৰশাসনে কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই, যাৰ ফলত এই অঞ্চলৰ যিসকল ৰাইজ আছে, এই ৰাইজ যাতায়াতৰ নামত দুৰ্ভোগ ভুগিবলগীয়া হৈছে। মোৰ লগত এগৰাকী স্থানীয় ব্যক্তি আছে, মই তেখেতৰ পৰা জানিব বিচাৰিম এই ৰাস্তাটো ক'ৰ পৰা কলৈ যায় আৰু বৰ্তমান কেনেকুৱা অৱস্থাত আছে। আচ্ছা, এই ৰাস্তাখন আমাৰ দক্ষিণকুচি চকৰ পৰা মোটামুটি জাৰবস্তি, সোণাজুলি, জালাবস্তিলৈকে যায়, আৰু এই ৰাস্তাৰ এনেকুৱা মানে বেয়া অৱস্থা, মানে এই দেখা দেখি সঁচা হৈছে কি আমাৰ এই কালভাৰ মানে ভাঙা চিঙা হৈ আছে। ইটোকৈ মানে দক্ষিণকুচি অলপ আগত যাই বালাকাটা বুলি কয়, আৰু অলপ আগত যায় আমাৰ জাৰবস্তি, তাতে সেনেকৈ মোটামুটি 5-6টামান জেগাত একেবাৰে মানে আমাৰ বেয়া অৱস্থা, যাৰ ফলত মানে আমাৰ এই অঞ্চলৰ ল'ৰা ছোৱালী স্কুলত অহাটো মানে অসুবিধা, মানে কান্ধত চাইকেল ভাৰ কৰি মানে এই নদীটো পাৰ হৈ স্কুলত যাব লগা হয়, সেনে ল'ৰা ছোৱালীকেইটা বহুত কষ্ট। আৰু তাৰ উপৰিও আমাৰ এই অঞ্চলৰ মানে স্থানীয় ৰাইজে এনেকুৱা অসুবিধাত মানে পৰি আছে, ধৰি লওক বেমাৰ আজাৰ অন্যান্য ক্ষেত্ৰতো আমাৰ মানে বহুত অসুবিধা। ধৰি লওক ইখন ৰাস্তা আমাৰ মানে মানে জীয়াই থকাৰ পথ নহয়, ইয়াত ধৰি লওক এইটো আমাৰ মানে এটা মৰাৰ এটা গঁৰাল বুলি ক'ব লাগিব আমি, এনেকুৱা আমি দুখ কষ্টত বৰ্তমান মানে ভুগি আছোঁ। এতিয়া যিকেইখন বাঁহৰ দলং আছে, এই দলংকেইখন কোনে নিৰ্মাণ কৰে? বৰ্তমান এই বাঁহৰ দলংকেইখন আমি ৰাইজে নিৰ্মাণ কৰি চলি আছোঁ। ৰাইজে মানে বাঁহ তোলোঁ, গিৰি প্ৰতি 5ডাল নাইবা 2ডাল 3ডাল সেনেকৈ মানে তুলি কিনি মানে ৰাইজে ওলাই, চবে ৰাইজে সেনেকৈ কৰি আমিকৈ চলি আছোঁ। ইয়াত এজন বিধায়ক আছে, এগৰাকী BTC-ৰ MCLA আছে, তেওঁলোকে কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই নেকি আজিলৈকে? আচ্ছা, বিধায়কসকলে ইলেকশ্যন সময়ত আহে, আহি কিনি মানে ভাল ভাল কথা কয় যে ভোটটো মানে আমাক দিয়ক, আমি আপোনালোকৰ ৰাস্তা বনাই দিম, আপোনালোকৰ যিখিনি মানে অভাৱ অভিযোগ আছে সেইখিনি আমি সম্পূৰ্ণ কৰি দিম, সেইটো মানে ভাষণ ৰাখে কয়। যেতিয়া নেকি মানে ইলেকশ্যন পাৰ হ'ব, জিতি যাব, তাৰপাছত আমাক মানে ফিৰি নাচায়, এই অৱস্থাত আমি পৰি আছোঁ আৰু। ইয়াতে এম্বুলেঞ্চ নাযায় নিশ্চয়? না, এম্বুলেঞ্চ কেনেকৈ যাব, ৰাস্তাৰ অৱস্থা এই, কেনেকৈ এম্বুলেঞ্চ যাব, নাযায়। গতিকে আমি তাৰপৰা মানে বেমাৰ আজাৰ হ'লে কি কৰিব লাগে, আমি মানে কান্ধত ভাৰ কৰি আনিব লগা হয় বা মানে ঠেলাই দি ঠেলি আনিব লগা হয়, আনি কিনি মানে ঠেলাই মানুহে মানে নদীটো পাৰ কৰাই দিব লাগে, পাৰ কৰাই মেডিকেল যাব লগা হয়, এই অৱস্থা আৰু। কিমানখন গাঁও আছে এইফালে? মোটামুটি গাঁও বুলি ক'লে আমাৰ বহুতখন গাঁও আছে, ইয়াতে এনে সৰু সুৰা গাঁৱতে 14খনমান গাঁও আছে। ইয়াতে এই 14খন গাঁৱৰ মানুহে এই ৰাস্তাটোৰে অহা যোৱা কৰে? হয়, এই 14খন গাঁৱৰ মানুহ গোটেই এই ৰাস্তাই, বেলেগ ৰাস্তা নাই আমাৰ, এই ৰাস্তাইদি আমি কষ্টমষ্টকৈ চলি আছোঁ আৰু। হয়, এই পথটোৰে প্ৰায় 14খন ৰাজহুৱা গাঁৱৰ লোকে যাতায়াত কৰে, কিন্তু পথটোৰ কেইবা ঠাইতো বাৰণি পানীয়ে ছিঙি পেলোৱাৰ পিছত এতিয়া মৰণ ফাণ্ডত পৰিণত হৈছে এই পথটো। তাৰপিছতো কিন্তু স্থানীয় যি জনপ্ৰতিনিধি আছে, এই জনপ্ৰতিনিধিয়ে পথ নিৰ্মাণৰ ক্ষেত্ৰত বা মেৰামতি কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ গুৰুত্ব আৰোপ কৰা নাই।
Thank you.